এয়া হৈছে ননাই বহুমুখী পানী যোগান আঁচনি। অসমত পানী যোগানৰ ধাৰণা সলনি কৰিবলৈ গ্ৰহণ কৰা এক অভিনৱ প্ৰয়াস। হিমালয়ৰ পাদদেশত বসবাস কৰা আমাৰ জনসাধাৰণে শতিকাজুৰি পানীৰ বাবে সংগ্ৰাম কৰি আহিছে। ভূটানৰ পৰা বৈ অহা জলধাৰাৰ ওপৰত নিৰ্ভৰশীল এই অঞ্চলবাসীৰ জীৱনে আজি লাভ কৰিছে এক নতুন দিশ। এই উত্তৰ অঞ্চলত আমাৰ পানীৰ বহুত নাটনি। সেই পানী আনিবৰ কাৰণে আমি বহুত দূৰলৈকে যাব লগা হয়। বাগানত আনিব যা গৈছিলোঁ আগতে, কিন্তু এইবাৰ ইয়াতে পানী পোৱাৰ পৰা আমি বহুত আনন্দিত। এনে এক প্ৰচেষ্টা যিয়ে 20,000তকৈও অধিক পৰিয়ালক 24 ঘণ্টাই পৰিশোধিত পানীৰ সুবিধা প্ৰদান কৰিবলৈ সক্ষম হৈছে। বৰলা বহুমুখী পানী যোগান আঁচনিৰ সফলতাৰ পিছত ননাই প্ৰকল্পই প্ৰমাণ কৰিলে যে অসমে কেনেকৈ ন্যূনতম শক্তিৰ ব্যৱহাৰ কৰি মধ্যাকৰ্ষণৰ জৰিয়তে পানী পৰিশোধন আৰু যোগান ধৰিব পাৰে। ননাই নদীৰ পৰা সংগ্ৰহ কৰা পানী দুটা সুকীয়া পৰিশোধন কেন্দ্ৰত শোধন কৰা হয়। জোন 1ৰ বাবে ননাই খুটি পানী পৰিশোধন কেন্দ্ৰই 12,152টা পৰিয়াললৈ পানী যোগান ধৰে আৰু জোন 2ৰ বাবে চামৰাং পৰিশোধন কেন্দ্ৰই 8,509টা পৰিয়ালক পানীৰ সুবিধা প্ৰদান কৰিছে। যিটো স্কিম হৈছে একদম জালিমুখৰ পৰা আহিছে। মোৰ ঘৰৰ পৰা আল্টিমেটলি মোটামুটি 30ৰ পৰা 37 কিলোমিটাৰমান দূৰ, আৰু মই নিজে আছিলোঁ স্কিমখনত পূৰা লগে ভাগে লাগি দিছোঁ। একদম 7টামান নদী পাৰ কৰি আহিছে। ৰিজাৰ্ভৰ 2টামান ৰিজাৰ্ভ আছে, ৰিজাৰ্ভৰ মাজে মাজে অনা হৈছে পাইপখন। চৰকাৰক নিশ্চয় ধন্যবাদ দিব লাগিব যে আমাৰ এই একদম পিছপৰা অঞ্চলত যে ইমান ডাঙৰ এখন স্কিম দিছে, আৰু এই স্কিমখন যদি নিদিলে হয় আমাৰ গাঁৱৰ মানুহখিনি একদম শুকাই মৰি গ'লে হয়। এনেকুৱা অৱস্থা। পানীখিনি পাই ৰাইজৰ বহুত উপকৃত হৈছে। য'ত স্থানীয় লোকসকল জল সংগ্ৰহৰ কঠোৰ পৰিশ্ৰমত জৰ্জৰিত, ননাই প্ৰকল্পই তেওঁলোকৰ জীৱন কৰি তুলিছে সহজ আৰু সুলভ। এয়া অসমৰ প্ৰগতিৰ নতুন অধ্যায়, য'ত প্ৰতিজন নাগৰিকৰ জীৱনৰ মানদণ্ড উন্নত কৰাটো হৈছে মাননীয় মুখ্যমন্ত্ৰীৰ দৃঢ় নেতৃত্ব আৰু অসম চৰকাৰৰ প্ৰতিশ্ৰুতিৰ কেন্দ্ৰবিন্দু। ননাই বহুমুখী পানী যোগান আঁচনিখন অসমৰ স্থিতিস্থাপকতা আৰু বহনক্ষম উন্নয়নৰ এক জ্বলন্ত প্ৰতীক।